ভকতৰাম পুখুৰী পাৰত ডাক্তৰ ভূমিধৰ বৰ্মনৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন। গৰীবৰ বন্ধু জননেতা প্ৰাক্তন মুখ্যমন্ত্ৰী ডাক্তৰ ভূমিধৰ বৰ্মনৰ অন্ত্যেষ্টিক্ৰিয়া আজি বেলচৰৰ ভকতৰাম পুখুৰী পাৰত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন কৰা হয়। ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰয়াত জননেতাগৰাকীৰ নশ্বৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। প্ৰয়াত জননেতা ভূমিধৰ বৰ্মন ডাঙৰীয়াৰ মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। অসমে এগৰাকী মহান নেতা হেৰুৱালে, যিগৰাকী মহান নেতাই গোটেই জীৱন অসমৰ বাবে ৰাষ্ট্ৰৰ বাবে নিষ্ঠাৰে সেৱা আগবঢ়াই গ'ল। তেখেত কেৱল এগৰাকী ৰাজনীতিক হিচাপেই নহয়, এগৰাকী সু চিকিৎসক হিচাপেও হাজাৰ হাজাৰ দৰিদ্ৰ জনগণক বিনামূলীয়া চিকিৎসা সেৱা প্ৰদান কৰি তেখেতে মানুহৰ হৃদয়ত এটি স্থায়ী সদভাৱনা তৈয়াৰ কৰিবলৈ সক্ষম হৈছে। সেইগৰাকী মহান নেতা আজি আমাৰ মাজত নাই। তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক, তাৰ বাবে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু তেখেতৰ যিখিনি মানৱ সমাজৰ বাবে কৰি যোৱা কাম, সেই ভাল কাম নিশ্চিতভাৱে ভৱিষ্যতৰ প্ৰজন্মই এক আদৰ্শ হিচাপে নিষ্ঠাৰে গ্ৰহণ কৰিব। আৰু মই এই মুহূৰ্তত পুনৰ তেখেতৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতে সদায় আমাক যেন আশীৰ্বাদ দি থাকে আৰু আমিও যেন তেখেতৰ আদৰ্শৰে সততা নিষ্ঠাৰে দেশৰ স্বাৰ্থত কাম কৰি যাব পাৰোঁ। মুখ্যমন্ত্ৰীৰ পিছতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন, বিধায়ক নাৰায়ণ ডেকা, প্ৰশান্ত ফুকন, প্ৰদেশ কংগ্ৰেছৰ সম্পাদক প্ৰদ্যুৎ ভূঞাকে ধৰি কেইবাগৰাকীও চৰকাৰী বিষয়া আৰু দলীয় নেতাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। প্ৰয়াত ডাক্তৰ বৰ্মনৰ মুখাগ্নি কৰে পুত্ৰ দিগন্ত বৰ্মনে। মুকালমৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, নিউজ নেক্সট।